हेलो गाइज, वेलकम बेक टू माइ চ্যানেল। মই শ্যামলী মা আপোনালোকক পুনৰবাৰ মোৰ পিক্সি ডাষ্ট চেনেললৈ মই স্বাগতম জনাইছোঁ। সো গাইজ, মোৰ প্ৰিভিয়াছ ভিডিঅ'ত মই কৈছিলোঁ, যেতিয়া মই মোৰ চুগাৰ ব্ৰেণ্ডৰ মেকআপ কালেকশ্যনছবোৰ দেখাইছিলোঁ, মই তেতিয়াই কৈছিলোঁ যে মই সেই প্ৰডাক্টছখিনিৰে এটা চিম্পল লুক ক্ৰিয়েট কৰি এটা মেকআপ টিউটৰিয়েল দিম। মই সুধিছিলোঁ আপোনালোকক, আপোনালোকে বহুতে কমেণ্ট ছেকশ্যন কমেণ্ট কৰি জনাইছে যে লাগে আপোনালোকক ভিডিঅ'টো তেনেকৈ। সো আজি মই সেইটো ভিডিঅ' লৈ আহিছোঁ। সো গাইজ, দিছ ইজ দ্য লুক। এনিৱেজ গাইজ, সো মই দেখাম আপোনালোকক আজি কেনেকৈ মই মেকআপ কৰোঁ। চিম্পল ডে আউট এটা মেকআপ লুক মই ক্ৰিয়েট কৰিম। সো চাই থাকিব মোৰ ভিডিঅ'টো গাইজ, আই হোপ আপোনালোকে এনজয় কৰিব। আৰু এনেকুৱা নহয় যে মই মেকআপ আৰ্টিষ্ট হয় বা একদম প্ৰো মেকআপ স্কিলছ আছে, মোৰ নাই, বাট মই অলপমান প্ৰেক্টিছ কৰোঁ যিহেতু আই জাষ্ট লাভ মেকআপ গাইজ। সো মেকআপৰ ৰিলেটেড এভৰিথিং মই ভাল পাওঁ, মেকআপ কৰিও ভাল পাওঁ, বাট মই একো প্ৰফেচনেলি শিকা নাই। সেই মেকআপ লুকটো ক্ৰিয়েট কৰোঁতে মই কি কি কৰিছিলোঁ, সো আপোনালোকে দেখাম আপোনালোকক। সো ইয়া গাইজ, হোৱাট আৰ ইউ ৱেইটিং ফৰ, লেটছ গেট ষ্টাৰ্টেড। चिट्टा कुक्कड़ बने रे थे, चिट्टा कुक्कड़ बने रे थे, काशनी दुपट्टे वाली। गाइस, लेट्स स्टार्ट द मेकअप। मैं जस्ट फ्रेश वॉश कर लूँ एंड मॉइस्चराइज़ कर लूँ, सो नाउ प्राइमर यूज करें। সো এতিয়া প্ৰাইমাৰ ইউজ কৰাৰ পিছত ফাউণ্ডেশ্যন ইউজ কৰিম চুগাৰ কস্মেটিক্সৰ। আৰু ফাউণ্ডেশ্যনটো মই এনেকৈ ডট ডট ডটকৈ এপ্লাই কৰি ল'ম মোৰ গোটেই ফেচত। উইথ দ্য হেল্প অফ দিছ বিউটি ব্লেণ্ডাৰ মই মোৰ গোটেই ফাউণ্ডেশ্যনখিনি ফেচত ব্লেণ্ড কৰি ল'ম। আৰু বিউটি ব্লেণ্ডাৰটো ইউজ কৰাৰ আগতে পানীত অকণমান তিয়াই ল'ব, তিয়াই পেলাই পানীখিনি চেপি ল'ব। তেতিয়া তেনেকুৱা কৰিলে আমাৰ যিটো ব্লেণ্ডিং ফেচৰ সেইটো বহুত বেছিকৈ ভাল হয়। আৰু মই প্ৰিফাৰ কৰোঁ মেকআপ ফাউণ্ডেশ্যন ব্ৰাছ ইউজ কৰাতছে বিউটি ব্লেণ্ডাৰ দি ব্লেণ্ড কৰিলে বেছি ভালকৈ ব্লেণ্ড হয়। আৰু এনেকৈ টেপ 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 কৰিব লাগে, ড্ৰেগ কৰিব নালাগে যেনেকৈ মই কৰি আছোঁ এতিয়া। সো গাইজ, মই ভালকৈ ব্লেণ্ড কৰি ল'লোঁ উইথ দ্য হেল্প অফ দিছ বিউটি ব্লেণ্ডাৰ। আৰু আমাৰ ডিঙি এৰিয়াটোতো, নেক এৰিয়াটোতো আমি ফাউণ্ডেশ্যন এপ্লাই কৰিব লাগে, কাৰণ মুখৰ আৰু ডিঙিৰ দুইটা কালাৰ মেটচ নহয়, ফুল মেকআপ কৰাৰ পিছত বেয়া দেখা যায়। সো দুইটা মিলাবৰ কাৰণে ফাউণ্ডেশ্যনটো তাতো এপ্লাই কৰিব লাগে। সো আফটাৰ দ্য ফাউণ্ডেশ্যন আমি এটা কনচিলাৰ ইউজ কৰিম। কনচিলাৰ আমি ইউজ কৰোঁ আমাৰ যদি ডাৰ্ক চাৰ্কলছ হয়, পিগমেণ্টেশ্যন আছে, যিবোৰ অলপমান ডাৰ্ক এৰিয়া আমাৰ মুখৰ, যেনে মোৰ চকু ডাৰ্ক চাৰ্কলছ নাই বাট অকণমান ডাৰ্ক হয় জেগাখিনি কম্পেয়াৰ টু আদাৰ এৰিয়াজ, সেইখিনিত মই লগাম। তাৰপিছত আমাৰ যিখিনি আমাৰ হাই এৰিয়া, হাই পইণ্টছবোৰ হয় ফেচৰ, তাত লগাম। দিয়া য'ত মই লগাই আছোঁ আপোনালোকে চাব পাৰে, আৰু য'ত পিগমেণ্টেশ্যন আছে তাতো আপোনালোকে লগাব পাৰে। যদি ক'লা এৰিয়া আপোনাৰ মুখত আছে সেইখিনিত মেইনলি হাই পইণ্টছবোৰ আমি কনচিল কৰোঁ। এতিয়া মই কণ্ট্ৰ কৰিবৰ কাৰণে কণ্ট্ৰ ষ্টিক ইউজ কৰিছোঁ চুগাৰ কস্মেটিক্সৰ। আৰু মোৰ অকণমান ডাবল চেইন আছে, চ' তাৰ কাৰণেও মই তাত অলপমান এপ্লাই কৰিছোঁ। আৰু মোৰ ফৰহেডটো অকণমান ডাঙৰ যেন মোৰ অনুভৱ হয়, চ' তাতো মই কণ্ট্ৰটো এপ্লাই কৰিছোঁ। আৰু সেই একেই বিউটি ব্লেণ্ডাৰটো দি মই যিখিনি এৰিয়া কনচিল কৰিছিলোঁ সেইখিনি মই ব্লেণ্ড কৰিম। আৰু এতিয়া মই লুজ পাউডাৰ ইউজ কৰিম চুগাৰ কস্মেটিক্সৰ। যিখিনি এৰিয়া মই কনচিল কৰিছিলোঁ সেই এৰিয়াখিনিতে মই লুজ পাউডাৰটো লগাম, আৰু লগাই পেলাই অলপ সময় থৈ দিম। সো গাইজ, মই এতিয়া আই শ্বেড কৰিব গৈ আছোঁ, বাট আই ডোণ্ট হেভ এনি চুগাৰ পেলেট, চ' মই এখন ইউজ কৰিম। সো ফাৰ্ষ্ট অফ অল মই লাইট ব্ৰাউন শ্বেডটো ইউজ কৰিম আই শ্বেডৰ কাৰণে। ডাঙৰ
আৰু এতিয়া মই লাইনাৰ ইউজ কৰিম নাইকাৰ আৰু মই ধুনিয়াকৈ অকণমান ডাঙৰকৈ এটা লাইন ড্ৰ কৰিম যাতে মোৰ চকুটো অকণমান ডাঙৰ দেখা যায় আৰু এতিয়া ট্ৰেণ্ডত চলি আছে ডাঙৰ আইলাইনাৰছ মানে ডাঙৰ এৰিয়া কভাৰ কৰি লাইনটো ড্ৰ কৰা আৰু আমি যেতিয়া আই শ্বেডো ড্ৰ কৰোঁ তেতিয়া আমি আমাৰ যিটো লোৱাৰ আইলাইন তাতো আমি আমাৰ মেইন যিটো আই শ্বেডো হয় সেইটো লগাব লাগে তাতো আৰু মই যেনেকৈ লগাইছোঁ এতিয়া চাব পাৰে আপোনালোকে মেইন কালাৰটো লগাব লাগে যদি আমি সেইটো নলগাওঁ তেতিয়াহ'লে আমাৰ আই শ্বেডোটো কমপ্লিট নহয় সেইটো লগাই ইয়াৰ পিছত মই কাজল ইউজ কৰিম এণ্ড মই দুইটা কালাৰে কাজলৰ কালাৰ আৰু এইটো কালাৰ ব্লেণ্ড কৰি দিম আৰু এতিয়া মই মাস্কাৰা ইউজ কৰিম মেবলিনৰ হাইপাৰ কাৰ্ল মই বেলেগ ব্ৰেণ্ডৰ মাস্কাৰা ইউজ নকৰোঁ বিকজ এইটো ইমানেই বহুত বেছি ভাল হয় আৰু বাজেটত হয় আপোনালোকে সকলোৱে ইউজ কৰি চাব পাৰে আৰু এইটো লগোৱাৰ পিছত আপোনালোকে কোনো ফেক লেচেছ লগাব আপোনালোকৰ দৰকাৰ নপৰে মই প্ৰয়োজন অনুভৱ নকৰোঁ মই নলগাওঁ আৰু কি হয় আপোনালোকে আপাৰ লেচেছ এণ্ড লৱাৰ লেচেছ দুইটাতে লগাব তেতিয়া চকুটো দেখিবলৈ বহুত বেছি ধুনীয়া লাগে আৰু এতিয়া মই কাজল ইউজ কৰিম চুগাৰ ইমান বেছি হাইলি পিগমেণ্টেড হয় যে ওৱান ষ্ট্ৰকতে মোৰ গোটেই এৰিয়াটো কভাৰ হৈ গ'ল বহুত বেছি ভাল হয় এডাল কাজল আৰু এতিয়া মই যিডাল ব্ৰাছেৰে মোৰ তলৰ লোৱাৰ আউটলাইনাৰ মই ড্ৰ কৰিছিলোঁ সেইডাল ব্ৰাছেদিয়ে মই আই শ্বেডো কালাৰ আৰু মোৰ কাজল দুইটা মিক্স কৰি ব্লেণ্ড কৰি দিম তেতিয়া এই গোটেই প্ৰচেছটো কমপ্লিট হ'লেহে আমাৰ আই শ্বেডো কমপ্লিট হ'ব চকুৰ ৱৰ্ক কমপ্লিট হ'ব গতিকে এই দুটা কালাৰ ভালকৈ ব্লেণ্ড কৰাটো বহুত ইম্পৰ্টেণ্ট তেতিয়া চকুটো আপোনাৰ দেখিবলৈ অট'মেটিকলি ধুনীয়া লাগি যাব আৰু এতিয়া যিখিনি আমি লুজ পাউডাৰ ইউজ কৰিছিলোঁ এডাল পাউডাৰ ব্ৰাছৰ সহায়ত আমি সেইখিনি ধুনীয়াকৈ গোটেই ফেচত ব্লেণ্ড কৰি দিম মিক্স কৰি দিম এতিয়া মই ব্লাছ ষ্টিক ইউজ কৰিম চুগাৰৰ এইটো কালাৰ মই আগতে ইউজ কৰা নাই ব্লাছত আই হোপ ভালেই লাগিছে চাগে চ' গাইজ প্লিজ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব আপোনালোকে কেনেকুৱা পাই আছে আৰু এতিয়া এডাল ব্ৰাছ ল'ম ব্লাছ ব্ৰাছ আৰু সেইডাল দি মই ধুনীয়াকৈ ব্লাছ এৰিয়াটো ব্লেণ্ড কৰি ল'ম আৰু আমাৰ ব্লেণ্ডিং যিমান বেছিকৈ ভাল হ'ব সিমান আমাৰ মেকআপটো দেখিবলৈ ফ্ল'লেছ হ'ব চ' ৰিমেম্বাৰ গাইজ এণ্ড এতিয়া মই মেকআপৰ সবতছে বিউটিফুল পাৰ্ট কৰিব গৈ আছোঁ হুইচ ইজ হাইলাইটিং মই চুগাৰৰ এটা লিকুইড হাইলাইটাৰ ইউজ কৰিম এণ্ড চাওক মই কেনেকৈ এপ্লাই কৰোঁ এণ্ড এতিয়া লিপষ্টিক এপ্লাই কৰিম গাইজ এতিয়া লাষ্ট বাট নট দ্য লিষ্ট বিন্দি লগাম আৰু সেন্দুৰটোৰ কাৰণে মই লেকমি লিকুইড সেন্দুৰ এটা ইউজ কৰিম বেছি ভাল হয় বেছি ইফেক্টিভ হয় আপোনালোকে মোৰ মেকআপ টিউটৰিয়েল ভিডিঅ'টো ভাল পালে চাই পেলাই প্ৰিভিয়াছ ভিডিঅ'টোত আপোনালোকে ইমান ভাল ৰেছপঞ্চ কৰাৰ কাৰণেই একচুৱেলি মই এইটো মেকআপ টিউটৰিয়েল বনালোঁ যদি নেক্সট আৰু কিবা মেকআপৰ ভিডিঅ' বিচাৰে বা কেনেকুৱা ধৰণৰ বিচাৰে আপোনালোকে কমেণ্ট কৰি জনাব মই নিশ্চয় আপোনালোকক তেনেকুৱা ধৰণৰে ভিডিঅ' বনাই দিবলৈ চেষ্টা কৰিম ইউটিউবত আৰু ইয়া যদি মোৰ ভিডিঅ'টো আপোনালোকে আজি ভাল পালে প্লিজ লাইক মাই ভিডিঅ' ডু শ্বেয়াৰ মাই ভিডিঅ' উইথ ইয়ৰ ফ্ৰেণ্ডছ ফেমিলিজ এণ্ড হোৱাট এভাৰ ইউ ফিল কানেক্টেড উইথ আৰু কমেণ্ট ছেকশ্যনত জনাবলৈ নেপাহৰিব যে মোৰ আজিৰ ব্লগটো আপোনালোকে কেনেকুৱা পালে আকৌ লগ পাম নতুন ব্লগৰ সৈতে টিল দেন বাই বাই টেক কেয়াৰ থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'